মহাবিদ্যালয়ে মহাবিদ্যালয়ে হ'ব স্নাতকোত্তৰ পাঠ্যক্ৰমৰ শিক্ষা। পাঠ্য মানে মহাবিদ্যালয়ে খুলিব লাগিব স্নাতকোত্তৰ পাঠ্যক্ৰম। ধুবুৰীত ঘোষণা শিক্ষামন্ত্ৰী ৰণোজ বেগৰ। ধুবুৰীৰ ঐতিহাসিক বিএন কলেজত আয়োজিত এক অনুষ্ঠানত ভাগ লৈ শিক্ষামন্ত্ৰী ৰণোজ বেগৰ ঘোষণা। ৰাজ্যত ক্ৰমাৎ বৃদ্ধি পাইছে উচ্চ শিক্ষাৰ প্ৰতি আগ্ৰহী শিক্ষাৰ্থী, কিন্তু সেই অনুপাতে বিশ্ববিদ্যালয়সমূহে আসন উপলব্ধ কৰোৱাব পৰা নাই আগ্ৰহী শিক্ষাৰ্থীৰ বাবে। গতিকে বিশ্ববিদ্যালয়ত সম্ভৱ নোহোৱা স্নাতকোত্তৰ পাঠ্যক্ৰমৰ শিক্ষা মহাবিদ্যালয় পৰ্যায়তেই সম্ভৱ কৰি তোলাৰ লক্ষ্য শিক্ষা বিভাগৰ। মহাবিদ্যালয়ৰ এম এ, এম কম, এম এছ চি, এম বি এৰ সম্ভৱপৰ বিষয়সমূহৰ পাঠ্যক্ৰম খোলাৰ নিৰ্দেশ শিক্ষা বিভাগৰ। ইফালে মহাবিদ্যালয়ত বৃদ্ধি হোৱা ছাত্ৰ ছাত্ৰীৰ সংখ্যা হ্ৰাস কৰাৰ বাবে মহাবিদ্যালয়ৰ পৰা উচ্চতৰ মাধ্যমিকৰ পাঠ্যক্ৰমৰ পৰ্যায়ক্ৰমে বিলুপ্তিকৰণৰ ঘোষণা শিক্ষামন্ত্ৰীৰ। আমাৰ মহাবিদ্যালয়বিলাকত ডিগ্ৰী কোৰ্চবোৰ থাকে, হায়াৰ ছেকেণ্ডেৰী কোৰ্চ থাকে, আৰু কেইখনমান মহাবিদ্যালয়ত পষ্ট ডিগ্ৰী কোৰ্চ থাকে। আহি থকা দিনবিলাকত আমাৰ মূল বৰ্তমান অহা দুটা বছৰৰ ভিতৰত মহাবিদ্যালয়ত আৰু ক্লাছ ইলেভেন টুৱেলভ আমি নালাগে, আমি ক্লাছ ইলেভেন টুৱেলভক হায়াৰ ছেকেণ্ডেৰী স্কুললৈ লৈ যাম। ধুবুৰীৰ পৰা ৰাখু হুছেইনৰ ৰিপৰ্ট, এনডি 24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।